আজি যেটো ৰেচিপি বনাইছোঁ একেবাৰে কম খৰচত আৰু একেবাৰে ৰেষ্টুৰেণ্টো পাত্তা নাপাব আৰু একেবাৰে সহজ হয় আৰু খুব হেল্ডি হয় আৰু এইটো মই ডিনাৰ ৰেচিপি বনাইছোঁ কণীৰ আৰু মই বাহুবলী কিয় কৈছোঁ এইটো আগলৈ ৰেচিপিটো চাই থাকিলে গম পাই যাব আৰু খুবেই বেছি হেল্ডি একেবাৰে কম খৰচত বনোৱা আজিৰ ৰেচিপিটো আহকচোন ৰেচিপিটোলৈ যাওঁ আৰু এতিয়া মই এখন কেৰাহী পাতি পেলাই ইয়াত মই অলপ মিঠাতেল দিছোঁ আৰু মিঠাতেলখিনি অলপ গৰম হোৱাৰ লগে লগে ইয়াত মই দিছোঁ নিমখ আৰু মই আজি লৈছোঁ বাহুবলী কণী আৰু ভাবিলোঁ বাহুবলী কণীৰ লগত আজি ৰেচিপিটো মই বাহুবলী বনাওঁচোন আৰু তেতিয়া কি কৰিছোঁ মই অলপ আগত মানে 10 মিনিট আগত মই কাজু অলপ গৰম পানীত তিয়াই থৈ দিছিলোঁ কাৰণ সোনকালে হ'বলৈ অলপ গৰম পানীত তিয়াই থৈ দিলে ভাল হয় কাজু আৰু মই আলমণ্ড মিলাই পেলাই দিছোঁ আৰু অলপ গৰম পানীত তিয়াই থৈ দিলে চব বাকলিখিনি গুচাব পাৰি খুব ধুনীয়াকৈ উঠি যায় বাকলিখিনি আৰু এতিয়া এইখিনি মই গোটেইখিনি গুচাই পেলাই ভালকৈ ধুই ল'লোঁ আৰু মই অলপ জিৰা ধনিয়া জালুক এইখিনি মই অলপ ভাজি লৈছিলোঁ এতিয়া মই খুন্দনাটোতে ভালকৈ খুন্দি ল'ম আৰু অলপ দৰদৰা থাকিলেও একো নহয় এই ধৰণে মই খুন্দি ল'ম আৰু এতিয়া কণীখিনিও ভজা হৈ গৈছে আৰু মই কম খৰচত কৈছোঁ যদি আপোনালোকে কাজু আৰু নাথাকে তেতিয়াহ'লে যদি গৰু গাখীৰ থাকে গাখীৰো অলপ মালাই দিব পাৰে মই লৈছোঁ স্প্ৰাউট গ্ৰীণ মুগডাল মই তিয়াই থৈছিলোঁ আৰু পিছত স্প্ৰাউট আহি গ'ল হেৰি দিছোঁ গজালি আহি গ'ল আৰু এতিয়া এইখিনি মই অলপ ভাজি ল'ম সেই কণী ভজাৰ তেলতে আৰু ভাজি কেঁচা জলকীয়াও দিছোঁ আৰু লগে লগে অলপ আদা নহৰুৰ পেষ্ট দি দিছোঁ বা গোটাকৈও দিব পাৰে তেতিয়া কি হয় এই যে এটা মানে গ্ৰীণ মুগডালৰ যে এটা গোন্ধ থাকে সেই গোন্ধটো একেবাৰে নাথাকিব এইখিনি অলপ দেৰি ভজা হোৱাৰ পিছত ধুনীয়াকৈ গোন্ধটো গুচি যায়গৈ এতিয়া মই আলমণ্ডখিনি আৰু কাজুখিনিও ইয়াত দি দিছোঁ আৰু এইখিনিও ঠাণ্ডা হোৱাৰ পিছত মুগডালখিনিও ইয়াত দি দিছোঁ এতিয়া সেইকাৰণে মই কৈছোঁ নহয় যে এইটো এটা একেবাৰে হেল্ডি ৰেচিপি আৰু খুব সোনকালে হৈ যোৱা ৰেচিপি হয় আৰু এয়া চাওক মই একেবাৰে ফাইন পিচি ল'লোঁ পিছাটো একেবাৰে ফাইন পিচিব তাৰপিছত একেখন কেৰাহীতে মই আৰু অলপ তেল দি লৈছোঁ এটা শুকান জলকীয়া ডালচিনি এলাচি দিছোঁ আৰু মই অলপ জিৰা দিছোঁ গোটা জিৰা আৰু এইখিনি ফুটাৰ পিছত মই অলপ পিঁয়াজ দি দিছোঁ আৰু লগে লগে অলপ নিমখ দি দিছোঁ পিঁয়াজখিনি সোনকালে কোমল হৈ যাব এইখিনি ভাজি হোৱাৰ পিছত মই দিছোঁ হালধি আৰু যিখিনি মছলা মই এতিয়া খুন্দিছিলোঁ এই মছলাখিনি ইয়াত দিছোঁ আদা নহৰুৰ পেষ্ট দিছোঁ জলকীয়াৰ পেষ্ট দিছোঁ দি পেলাই এইখিনি একেবাৰে অলপ ভালকৈ ভাজি ল'ম যাতে কেঁচা গোন্ধটো নাইকিয়া হৈ যায় আদা নহৰুৰ আৰু খুব ধুনীয়াকৈ ভালকৈ ভাজিব আৰু দেখিছে নহয় ইমান ইজি হয় আৰু ইমান সহজ হয় মানে বিলাহী একো দৰকাৰেই নপৰে অকল এইখিনি থাকিলে আৰু যদি গজালি ওলোৱা নাথাকে কোনো কথা নাই গ্ৰীণ মুগডাল তিয়াই পেলাইও আপোনালোকে বনাব পাৰে খালি তেলত কিন্তু আদা নহৰু আৰু কেঁচা জলকীয়া দিহে ভাজিব কাৰণ আদা নহৰুৱে কি কৰে তাৰ কেঁচা জলকীয়াৰ এটা নিজৰ ফ্লেভাৰ থাকে যিটোৱে ইয়াৰ মানে গোন্ধটোক মানে কাটি পেলায় সেইকাৰণে অলপ ভাজি পেলাই দিব নহ'লে আকৌ পিছত মানে চব্জিখনত পিছত মানে গোন্ধাব এতিয়া এইখিনি মই অলপ ঢাকি পেলাই থৈ দিলোঁ আৰু এইখিনি অলপ ভালকৈ কুক হৈ গ'লগৈ আৰু দেখিছে নহয় গ্ৰেভিটো কিমানে ধুনীয়া হৈছে আৰু এতিয়া মই কণীখিনি আধা কৰি পেলাই কণীখিনি এই ধৰণে দি দিছোঁ আৰু এতিয়া এইখিনি মই 5 মিনিটমান অলপ উতলাম যাতে কণীখিনিত অলপ নিমখ মছলা সোমাই যায় অলপ দেৰি উতলাই মানে ঢাকি থৈ দিম অলপ দেৰি উতলি যাব সেইকাৰণে মই কৈছোঁ যে বাহুবলী কণীৰ বাহুবলী ৰেচিপি আৰু ইয়াত মই অলপ কচুৰি মেথি দি দিছোঁ কচুৰি মেথি দি আৰু 2 মিনিটমান অলপ উতলাই ল'ম তাৰপিছত মই নমাইছোঁ চাওকচোন কিমান মানে ধুনীয়া হৈছে ৰুটি পোলাও ভাত যিকোনো মানে বস্তুৰ লগত এইটো ছাৰ্ভ কৰিব পাৰি যদি ভাল লাগিছে এটা লাইক আৰু শ্বেয়াৰ কৰি দিব